নমস্কাৰ সকলোকে হাইস্কুল মেথ এণ্ড ছাইন্সলৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম সপ্তম শ্ৰেণীৰ বিজ্ঞানৰ বাৰ নম্বৰ অধ্যায় উদ্ভিদৰ প্ৰজনন এই পাঠটো আমি সম্পূৰ্ণ এটা ভিডিঅ'তে আলোচনা কৰিম ভিডিঅ'টো চোৱাৰ সময়ত তোমালোকে নিজৰ কিতাপখন উলিয়াই ল'বা লগতে মোবাইলটো লেণ্ডস্কেপ মুডত আনি ল'বা এতিয়া প্ৰথমতে আমি চাওঁ প্ৰজনন কি এতিয়া প্ৰজনন বুলি ক'লে আমি ক'ম যে পিতৃ মাতৃৰ পৰা নতুন সতি সন্ততি জন্ম হোৱাকৈ প্ৰজনন বোলে এতিয়া আমি এই ভিডিঅ'টোত শিকিম উদ্ভিদৰ প্ৰজননৰ বিষয়ে এতিয়া উদ্ভিদৰ প্ৰজনন দুই প্ৰকাৰে হয় এটা হ'ল অযৌন প্ৰজনন আৰু আনটো হ'ল যৌন প্ৰজনন এতিয়া আমি প্ৰথমতে চাওঁ অযৌন প্ৰজনন এতিয়া অজৌন প্ৰজননত উদ্ভিদে বীজ নোহোৱাকৈ নতুন উদ্ভিদৰ জন্ম দিব পাৰে এতিয়া বীজ নোহোৱাকৈ কিহৰ পৰা জন্ম দিব পাৰে আমি সেই বিষয়ে শিকিম তাৰ লগতে আমি শিকি যাওঁ যে অজৌন প্ৰজননৰ ধৰণসমূহ এতিয়া অজৌন প্ৰজননৰ ধৰণ প্ৰথমটো আমি শিকিম অংগজ বংশবিস্তাৰ দুই নম্বৰত আমি শিকিম মুকুলন যাক কয় মুকুল উদগম তিনি নম্বৰ হ'ল বিভাজন আৰু চাৰি নম্বৰ হ'ল ৰেণুকথন এতিয়া অংগজ বংশবিস্তাৰ ইয়াত চোৱা যে এই ধৰণৰ অজৌন প্ৰজননত নতুন উদ্ভিদবোৰ শিপা কাণ্ড পাত আৰু মুকুলৰ পৰা পোখা মেলি সৃষ্টি হয় চোৱা ইয়াত ফুল নোহোৱাকৈ কি হৈছে শিপা কাণ্ড পাত আৰু মুকুলৰ পৰা নতুন এজোপা উদ্ভিদৰ জন্ম হ'ব পাৰে এতিয়া এই শিপা কাণ্ড আৰু পাট এই অংশবোৰক উদ্ভিদৰ অংগজ অংশ বোলে আৰু যিহেতু এই অংগ এই অংগজ অংশৰ পৰা বংশ বৃদ্ধি হয় সেয়েহে ইয়াক কোৱা হয় অংগজ বংশবিস্তাৰ এতিয়া আমি চাওঁ যে কোনবোৰ উদ্ভিদৰ ক্ষেত্ৰত বা কোনবোৰ উদ্ভিদে অংগজ বংশ বিস্তাৰ প্ৰণালীৰে নতুন উদ্ভিদ জন্ম দিব পাৰে এতিয়া আমি প্ৰথম উদাহৰণ চালোঁ গোলাপ তোমালোকে জানা যে কাণ্ডৰ পৰা নতুন উদ্ভিদৰ জন্ম হয় গোলাপৰ ডাল এটা যদি কাটি পেলাই আমি ৰুই থওঁ তাৰ পৰা কি হয় এজোপা নতুন গোলাপ পাব পাৰোঁ দ্বিতীয়তে আমি আলু লৈছোঁ আলুৰ যি মুকুল মুকুল মানেটো অংগজৰ মুকুল বা চকু তোমালোকে আলুৰ চকু বুলি ক'লে ভালকৈ বুজি পাবা যে আলুৰ চকুৰ পৰাও প্ৰজনন হয় অৰ্থাৎ নতুন এজোপা আলু আমি পাব পাৰোঁ পাতে গজা তোমালোকে গম পোৱা যে পাতে গজা যাৰ পাটৰ দাঁতিত সৰু সৰু মুকুলৰ মুকুল থাকে আৰু যাৰ পৰা নতুন উদ্ভিদৰ জন্ম হ'ব পাৰে তেতিয়াহ'লে পাটৰ পৰা হৈছে মিঠা আলু আৰু দালিয়া ইয়াত মই কি লিজোঁ শিপাৰ পৰা নতুন উদ্ভিদৰ জন্ম হয় তোমালোকে ঘৰত ৰোৱা দালিয়া ফুল দেখিছা যে তাৰ কি হয় গছজোপা মৰি যোৱাৰ পাছতো তাৰ যি শিপা থাকে অৰ্থাৎ তাৰ মঙহাল অংশ থাকে সেই তাৰ পৰাও কিন্তু আমি আকৌ এজোপা নতুন দালিয়া পাব পাৰোঁ সেয়েহে আমি শিকিলোঁ কিহৰ পৰা কাণ্ড ডাল পাত কাণ্ড পাত আৰু শিপা ইয়াৰ পৰা কি হয় এজোপা উদ্ভিদৰ পৰা নতুন এজোপা উদ্ভিদ সৃষ্টি হ'ব পাৰে আৰু এনেদৰে সৃষ্টি হোৱাটোক কোৱা হয় অংগজ বংশবিস্তাৰ এতিয়া আমি অজৌন প্ৰজনন এই অজৌন প্ৰজননত জন্ম হোৱা উদ্ভিদৰ বৈশিষ্ট্যৰ বিষয়ে শিকিম যে বীজৰ পৰা জন্ম হোৱাতকৈ মানে গছত যেতিয়া ফুল ধৰিব তাৰ পৰা বীজ হ'ব এই বীজ বীজ নোহোৱাকৈ অংগজ বংশবিস্তাৰে অংগজৰ বংশবিস্তাৰৰ দ্বাৰা হোৱা উদ্ভিদবিলাকৰ কি হয় সোনকালে ফুল আৰু ফল ধাৰণ কৰে তোমালোকে শিকিছা নহয় যে কলম দিয়া তোমালোকে কি কৰা হয় গুটিৰ পৰা কলম দিয়া অৰ্থাৎ ডাল কাটি পেলাই যিজোপা উদ্ভিদ হয় তেনে উদ্ভিদ তোমালোকে পচন্দ কৰা কিয় যে তাৰ পৰা খুব সোনকালে ফুল আৰু ফল ধৰে দুই নম্বৰ অজৌন প্ৰজননৰ দ্বাৰা জন্ম হোৱা উদ্ভিদবোৰ মূল উদ্ভিদজোপাৰ সৈতে একে হয় অৰ্থাৎ তাৰ চৰিত্ৰবিলাক কি হয় মূল উদ্ভিদজোপাৰ সৈতে একে হয় কোনো সালসলনি নহয় এতিয়া আমি দ্বিতীয়তে লিখিছিলোঁ অযৌন প্ৰজননন হ'ল মুকুলন বা মুকুলোদগম ইয়াত এটা চিত্ৰ দেখুৱাইছে মই ইষ্ট যে পৰীক্ষাত যদি আহে যে মুকুলন বা মুকুল উদগম প্ৰক্ৰিয়াৰে বংশবিস্তাৰ কৰা এটা জীৱৰ নাম লিখা তোমালোকে লিখিবা ইষ্ট বা ইষ্টে কেনেদৰে বংশবিস্তাৰ কৰে তোমালোকে ক'বা মুকুলন বা মুকুল উদগম যিকোনো এটা লিখিলেই হ'ল এতিয়া আমি প্ৰথমটো চাওঁ যে ইষ্টেনো কেনেদৰে মুকুল উদ্গম প্ৰক্ৰিয়াৰে বংশবিস্তাৰ কৰে আমি প্ৰথম লৈছোঁ ইষ্ট কোষ এই ইষ্ট কোষটো দেখিছেনে যে ক্ৰমান্বয়ে বাঢ়ি এটা টেমুনাৰ দৰে সৃষ্টি হৈছে এই ওলাই অহা টেমুনা যাক ক হয় মুকুল আমি লিখিছোঁ বৃদ্ধি হৈ অহা মুকুল তাৰপাছত কি হৈছে নতুনকৈ এটা মুকুল সৃষ্টি হৈছে দেখিছে ভিতৰৰ অংশখিনিও কিন্তু ইয়াত নতুনকৈ অহা মুকুলটোৰ ভিতৰলৈ আহি গৈছে তাৰপিছত কি হ'ব যেতিয়া সি পূৰ্ণাংগ হ'ব অৰ্থাৎ যেতিয়া নিৰ্দিষ্ট সময় হ'ব তেতিয়া কি হ'ব সি পূৰ্বৰ ঈষ্ট কোষটোৰ পৰা এৰাই গৈ এটাৰ পৰা দুটা হ'ব আকৌ কি হয় সেই এৰাই যোৱা মুকুলটোৰ পৰা আকৌ মুকুল সৃষ্টি হ'ব পাৰে এনেদৰে অৰ্থাৎ আমি ক'ম যে পৈনত মানে মুকুলবোৰ বৃদ্ধি হয় আৰু মূল মুকুলটোৰ পৰা বিচ্ছিন্ন হৈ নতুন ইষ্ট কোষৰ জন্ম হোৱাৰ লগতে নতুনকৈ সৃষ্টি হোৱা মুকুলটোৰ পৰাও আন মুকুলৰ সৃষ্টি হৈ এটা মুকুল শৃংখলৰ সৃষ্টি কৰে যেনে মুকুল শৃংখল দ্বিতীয়তে মুকুলন প্ৰক্ৰিয়াই বংশবিস্তাৰ কৰা আন এটা প্ৰাণী হ'ল হায়দ্ৰা ছবিটো দেখা পাইছে হায়দ্ৰাৰ ইয়াক কোৱা হয় স্পৰ্শক চৰি এইকেইডালক দেখিছেনে ওপৰৰ কেইডালক কোৱা হয় স্পৰ্শক এই এইকণৰ পৰা দেখিছেনে এটা হায়দ্ৰা মুকুল উৎপন্ন হৈছে পৰৱৰ্তী সময়ত ইয়েই পূৰ্ণাংগপ্ৰাপ্ততা হৈ এটা নতুন হায়দ্ৰা সৃষ্টি হয় আৰু পূৰ্বৰ হায়দ্ৰা বা মাতৃ হায়দ্ৰাৰ পৰাই কি হয় আঁতৰি যায় এনেদৰে এটাৰ পৰা দুটা হায়দ্ৰা দুটাৰ পৰা চাৰিটা হায়দ্ৰা এনেদৰে মুকুলন পদ্ধতিৰে হায়দ্ৰাই হায়দ্ৰাই বংশবিস্তাৰ কৰে তেতিয়াহ'লে আমি গম পালোঁ মুকুলন পদ্ধতিৰে বংশবিস্তাৰ কৰা আৰু এটা প্ৰাণী হ'ল হায়দ্ৰা বা জীৱ হ'ল হায়দ্ৰা তিনি নম্বৰত আমি লিখিছিলোঁ বিভাজন এতিয়া বিভাজনত কি হয় এই প্ৰক্ৰিয়াৰে বংশবিস্তাৰ কৰে সৰ্পিল খেলাই এতিয়া সৰ্পিল খেলাই তোমালোকে এই চিত্ৰটো দেখা পাইছা চৰি এইটো হ'ল শৰ্পিল খেলাইৰ চিত্ৰ এতিয়া কি হয় যে খপিল খেলাইবোৰে যেতিয়া পানী আৰু পোষক দ্ৰব্য যথেষ্ট পৰিমাণে মানে সিহঁতৰ খাদ্য যথেষ্ট পৰিমাণে লাভ কৰে তেতিয়া সিহঁতে খৰটকীয়াকৈ বৃদ্ধি হয় আৰু সংখ্যাত বাঢ়ি যায় কেনেদৰে যে খেলাইবোৰ দুটা তিনিটা খণ্ডত ভাগ হৈ যায় যোন এই কণ্টে ভাগ হৈ পেলাই এনেকৈ দুটা খণ্ড হৈছে দেখিছেনে তেনেদৰে দুটা তিনিটা খণ্ডত বা টুকুৰা টুকুৰ হৈ নতুন নতুন খেলাই জন্ম দিয়ে এনেদৰে ভাগ ভাগ হোৱাৰ কাৰণে ইয়াক কোৱা হয় বিভাজন অৰ্থাৎ বিভাজন প্ৰক্ৰিয়াৰে বংশবিস্তাৰ কৰে শৰ্পিল খেলাই তাৰপাছত আৰু ৰেণু গঠন তোমালোকে মনত ৰাখিবা যে ভেঁকুৰ আৰু ঢেকীয়াই এই প্ৰক্ৰিয়াৰে বংশবিস্তাৰ কৰে কি প্ৰক্ৰিয়া ৰেণু গঠন প্ৰক্ৰিয়াৰে এতিয়া মই লগতে লিখিছোঁ ৰেণু গঠন প্ৰক্ৰিয়াৰে বংশবিস্তাৰ কৰা জীৱৰ কিছুমান সুবিধাও আছে কি হয় ৰেণুবিলাকৰ আৱৰণ যথেষ্ট ডাঠ হয় এইবোৰে কোনো উপযুক্ত ঠাইত থিতাপি লৈ নতুন জীৱ জীৱন লাভ নকৰাকৈ নকৰালৈকে ভিতৰৰ পদাৰ্থখিনি সজীৱ হৈ থাকে অৰ্থাৎ ৰেণুৰ দ্বাৰা বংশবিস্তাৰ কৰা জীৱৰ এইটো এটা হ'ল সুবিধা এতিয়া দ্বিতীয়তে আমি যাম যৌন প্ৰজনন এতিয়া যৌন প্ৰজনন আমি জানো যে গুপ্তবীজী উদ্ভিদৰ ক্ষেত্ৰত প্ৰজনন অংগবিলাক ফুলপাহতে থাকে তোমালোকে ষষ্ঠ শ্ৰেণীটো শিকিছিলা অৰ্থাৎ আমি ক'ম ফুলবোৰেই হৈছে এজোপা উদ্ভিদৰ প্ৰজননন অংগ এতিয়া লগতে আমি লিখিছোঁ যৌন প্ৰজননত এটা পুংজনন কোষ আৰু এটা স্ত্ৰীজনন কোষৰ মিলনৰ ফলত এটা যোজন কোষৰ সৃ সৃষ্টি হয় প্ৰথমতে আমি চাওঁ যে এপাহ ফুল দীৰ্ঘ ছেদত অৰ্থাৎ থিয়কৈ আমি কাটিছোঁ এই ফুলপাহত তোমালোকে চোৱাচোন কাটি দিয়াৰ পাছত আমি কি কি দেখা পাইছোঁ দীৰ্ঘ ছেদত এপাহ ফুল ইয়াত আমি প্ৰথমতে দেখা পাইছোঁ যে ফুলপাহৰ এই অংশটো দেখি জানে এইকেইডাল পৰাগ ধানী আৰু পুংদণ্ড বুলি কৈছোঁ হয়নে পৰাগধানী আৰু পুংদণ্ড মনত ৰাখিবা এই পৰাগধানী আৰু পুংদণ্ড পুংদণ্ড দুয়োটালৈকে বা এই গোটেইখিনিক একেলগে কয় পুং কেশৰ কি বুলি কয় পুং কেশৰ লগতে আমি পাহি বা দল চিনি পাওঁ লগতে বেটুপাত চিনি পাওঁ এইকেইটা আমি চিনি পাওঁ তাৰপাছত চোৱা এনেদৰে মাজত্ব ওখহা টেমুনা অংশ দেখিছেনে যাক ক হয় গৰ্ভাশয় আৰু এই গৰ্ভাশয়ৰ পৰা ওলাই ওপৰত দেখিছেনে এনেকৈ এটা ডাঠ বা ওখহা অংশ আছে ওপৰলৈ যাক কয় গৰ্ভমুণ্ড আৰু গৰ্ভমুণ্ডডাল যিহে ধৰি ৰাখে তাক কোৱা হয় গৰ্ভদণ্ড তেতিয়াহ'লে এই তিনিওটা গৰ্ভমুণ্ড গৰ্ভদণ্ড আৰু গৰ্ভাশয় এই গৰ্ভশব্দকেইটা থকা গোটেইকেইটা একেলগে মিলি পেলাই আমি কওঁ স্ত্ৰীকেশৰ কি বুলি কওঁ স্ত্ৰীকেশৰ তেতিয়াহ'লে পশব্দ থকা অৰ্থাৎ পৰাগধানী আৰু পুংদণ্ড থকাক কয় পুংকেশৰ গৰ্ভদণ্ড গৰ্ভমুণ্ড গৰ্ভাশয় ইয়াক কোৱা হয় স্ত্ৰীকেশৰ তেতিয়াহ'লে মন কৰা যে যিপাহ মই উদ্ভিদ ফুল দেখুৱাইছোঁ সেই ফুলপাহত কিন্তু পুং কেশৰ আৰু স্ত্ৰীকেশৰ পুং কেশৰ মানে কি পুংজনন অংগ স্ত্ৰীকেশৰ মানে স্ত্ৰীজনন অংগ দুয়োটা অংগই আছে এতিয়া তোমালোকৰ পাছত আকৌ আমি ফুলপাহ যাম আমি অকণমান তাৰ পৰা আৰু বেছিকৈ চাওঁ যে আমি পুংদ পুং কেশৰডাল এনেদৰে পাম এইডাল হ'ল পুং কেশৰ ইয়াক কি থাকে পৰাগধানী যিটো দেখুৱাইছিলোঁ মই আকৌ বেলেগকৈ দেখুৱালোঁ পৰাগধানীক যিহে ধৰি ৰাখে সি হ'ব পুংদণ্ড আনটো স্ত্ৰীকেশৰ স্ত্ৰীকেশৰ একে ওপৰত কি থাকে গৰ্ভমুণ্ড গৰ্ভা গৰ্ভদণ্ড আৰু ভিতৰত যিখিনি থাকে অৰ্থাৎ এই টেমুনা অংশটো তাককৈ গৰ্ভ গৰ্ভাশয় এতিয়া তোমালোকে মনত ৰাখিবা স্ত্ৰী প্ৰজনন অংগ বা স্ত্ৰীজনন অংগ তাত তিনিটা অংশ কি কি থাকে গৰ্ভাশয় যিটো মাজৰ ওখহা অংশ মাজৰ দীঘলীয়া অংশ যাককৈ গৰ্ভদণ্ড আৰু একেবাৰে ওপৰত থাকে যাককৈ গৰ্ভমুণ্ড এতিয়া তোমালোকে এই ফুলপাহৰ যিপাহ ফুল মই দেখুৱাইছোঁ সেই ফুলপাহৰ নাম ক'লোঁ মই জবা ফুল জবা জবা ফুল এপাহ ল'বা জবা ফুলপাহ লোৱাৰ পাছত সাৱধানে তাত ওপৰত থকা পুংদণ্ডবিলাক বা পুং কেশৰবিলাক তোমালোকে আঁতৰাবলৈ চাবা কেনেদৰে যে তোমালোকে যদি ফুলপাহ হাতৰে স্পৰ্শ কৰোঁতে হালধীয়া যিবিলাক হাতত লাগি আহিব সেইবিলাক পুং কেশৰ আৰু পুং কেশৰত সেই হাতত লাগি অহাবিলাক হ'ল পৰাগ ৰেণু তোমালোকে এপাহ জবা ফুল হৈ চাবা আৰু সেই পুংকেশৰবিলাকৰ পাছত মাজত কি থাকিব এইডাল থাকিব গৰ্ভ মুণ্ড থাকিব আৰু ফুলটোৰ একেবাৰে এই বেটুপাতৰ অকণমান ওপৰলৈ তোমালোকে অকণমান টেমুনাৰ নিচিনা হাতৰে ধৰিলেও গম পাবা সেইটো হ'ব গৰ্ভা হয় এতিয়া তোমালোকক মই কৈছোঁ যে এইপাহ জবা ফুল যিপাহ জবা ফুলত কিন্তু পুং কেশৰ আৰু স্ত্ৰীকেশৰ দুয়োটাই আছে এতিয়া কিছুমান ফুলত মানে পুং কেশৰ স্ত্ৰীকেশৰ দুয়োটাই থাকে নে চব ফুল এটা থাকে সেয়া আমি পাছত শিকি যাম এতিয়া এপাহ ফুলৰ বাবে কি হয় পুং কেশৰবোৰ হ'ল পুংজননগ আৰু স্ত্ৰীকেশৰবোৰ হ'ল স্ত্ৰী জননাংগ পুংজননাংগ অৰ্থাৎ পুং কেশৰত কি কি থাকে পৰাগধানী আৰু পুংদণ্ড স্ত্ৰী জননংগ স্ত্ৰীকেশৰত কি থাকে গৰ্ভমুণ্ড গৰ্ভদণ্ড আৰু গৰ্ভশয় এতিয়া মনত ৰাখিবা কি ৰাখিবা যিবোৰ ফুলত মাত্ৰ পুংকেশৰ বা স্ত্ৰীকেশৰ যিকোনো এটাহে থাকে সেইবোৰ ফুলক একলিংগী ফুল বোলে এতিয়া কিন্তু আমি দেখুওৱা ফুলটো একলিংগী নহয় কিয় তাত আমি দুয়োটাই দেখা পাইছিলোঁ এতিয়া একলিংগী ফুলৰ উদাহৰণ হ'ল মাকৈ অমিতা তিঁয়হ এইকেইটা মনত ৰাখিবা ইয়াৰ সংজ্ঞাটো মনত ৰাখিবা একলিংগী ফুল কি উদাহৰণ দিয়া দ্বিতীয়তে যিবোৰ ফুলত পুংকেশৰ আৰু স্ত্ৰীকেশৰ উভয়ে থাকে অৰ্থাৎ দুয়োটা থাকে তাক ক হয় উভয় লিংগী ফুল উদাহৰণ জবাহ হয়নে মই এতিয়া দেখুৱাওঁ ফুলপাহ আৰু সৰিয়হ পৰাগ যোগ এতিয়া আমি শিকিম পৰাগ যোগৰ বিষয়ে পৰাগ যোগ কি যে পৰাগধধানীৰ পৰা গৰ্ভমুণ্ডলৈ পৰাগ ৰেণু স্থানান্তৰিত হোৱাকৈ পৰাগযোগ বোলে পৰাগ ৰেণু কোনবোৰ আছিলে হাতৰে চুই দিওঁতে যিবিলাক হালধীয়া হালধীয়া আমাৰ লাগি আহে সেইবোৰেই পৰাগ ৰেণু ক'ৰ পৰা ক'লৈ যাব পৰাগধানীৰ পৰা গৰ্ভমুণ্ডলৈ যাব এইটো পৰাগধানীৰ পৰা এইটো পৰাগধানীৰ ওচৰতে ইয়াৰ পৰা গৰ্ভমূণ্ডলৈ যাব তেতিয়াহ'লে কি হ'ব পৰাগধানীৰ পৰা গৰ্ভমূণ্ডলৈ গ'লে তাকে কোৱা হয় পৰাগ যুগ পৰাগযোগ মনত ৰাখিবা দুই প্ৰকাৰৰ স্ব মানে নিজে স্ব পৰাগ যুগ মানে স্ব শব্দটোৰ অৰ্থটো নিজে স্ব পৰাগযুগ আৰু এটা হ'ল ইতৰ পৰাগ যুগ এতিয়া স্ব পৰাগযুগ মানে কি যদি পৰাগৰেণু একেবাহ ফুলৰে গৰ্ভমূণ্ডত পৰে তেতিয়া তাক স্ব পৰাগযুগ বোলে হয়নে মই এতিয়া দেখুৱাতো যে একেপাহ ফুলৰে পৰাগ ৰেণু অৰ্থাৎ পৰাগধানীৰ পৰা গৈ গৰ্ভমুণ্ডত পৰিলে তাক কোৱা হয় ছ পৰাগ যুগ ছ মানে একে নিজে অৰ্থাৎ একেপাহ ফুলতে যদি পৰাগ ৰেণু পৰাগধানীৰ পৰা গৈ গৰ্ভমুণ্ডত পৰে তাক কোৱা হয় ছ পৰাগ যুগ এতিয়া আমি শিকিম ইটৰ পৰাগ যুগ ইটৰটো কি পাৰ্থক্য থাকিব কি পাৰ্থক্য যেতিয়া এপাহ ফুলৰ পৰাগ ৰেণু একেজোপা উদ্ভিদ বা আন এজোপা উদ্ভিদৰ ফুলৰ গৰ্ভমুণ্ডত পৰে কি বো পৰাগ ৰেণু গৈ একে এজোপা উদ্ভিদৰ আন এজোপাৰ বা একেজোপা উদ্ভিদৰ গৰ্ভমুণ্ডত পৰিব তেতিয়া তাক ক'ব ইটৰ পৰাগযোগ ইয়াত কিন্তু একেপাহ ফুল নহয় বুজি পালোঁ আমি এতিয়া হ'ল নিশেশন এতিয়া নিশেশ্বন কি বুলি ক'ব ক'লে ক'ব পুংজনন আৰু স্ত্ৰীজনন কোষৰ মিলন বা যোজন হোৱাকে নিশেশন বোলে আৰু জনন কোষৰ মিলনৰ ফলত গঠন হোৱা কোষটোক যোজন কোষ বোলে পৰৱৰ্তী সময়ত যোজন কোষটো ভ্ৰূণলৈ ৰূপান্তৰিত হয় এই পৰাগ ৰেণু ক'ৰ পৰা পৰাগধানীৰ পৰা গৈ গৰ্ভন মুণ্ডত পৰিছিল সেয়ে হৈছিল নিশেচন তাৰপাছত এটা যোজন কোষৰ সৃষ্টি হৈছিল যোজন কোষ কোষটোৰ পৰা কি হ'ল এটা ভ্ৰূণ সৃষ্টি হ'ল আৰু নিশেচনৰ পাছত গৰ্ভাশয়টো যিটো আমি গৰ্ভাশয় দেখুৱাইছিলোঁ সি কি হয় মন কৰা এটা ফললৈ ৰূপান্তৰিত হয় তেতিয়াহ'লে ফুলটোৰ পৰাই লাহে লাহে কি হ'ব লয় এটা ফল হয়গৈ আৰু ফল হৈছে গৰ্ভাশয়ৰ পুৰঠ অৱস্থা তেতিয়াহ'লে ফুলৰ পৰা ফল হয় অৰ্থাৎ এটা ফল হ'বৰ কাৰণে ফুলৰ প্ৰয়োজন আছে আৰু ডিম্বকৰ পৰা বীজৰ বিকাশ হয় আমি যিখিনি দেখুৱাইছিলোঁ ডিম্বক তাৰ পৰা বীজৰ বিকাশ হয় এতিয়া মনত মনত ৰাখিবা যে এপাহ ফুল যেতিয়া হয় ফুলৰ পাছত কি হয় ফুলৰ যিটো গৰ্ভাশয় সেই গৰ্ভাশয়টোৰ পৰা কি হয় এটা ফুল ফল হয় ফল হোৱাৰ পাছত তাত লাগি থকা কি হয় বেটুপাত তাত লাগি থকা যিটো পাহি সেইবোৰ কি হয় ক্ৰমান্বয়ে মৰহি তাৰ পৰা সৰি যায় বা যিবিলাক আমি পাইছিলোঁ পুংকেশৰ গৰ্ভদণ্ড বেটুপাত এই সকলোবোৰ শুকাই যায় আৰু এসময়ত সৰি পৰে এতিয়া এই ফলটোৰ ভিতৰত যিটো বীজ থাকে ডিম্বকৰ পৰা চৰি ডিম্বকৰ পৰা বীজ হয় বুলি কৈছে এতিয়া এই বীজবোৰৰ পৰাই কিন্তু পাছত কি হয় এজোপা নতুন উদ্ভিদৰ সৃষ্টি হয় এতিয়া এজোপা নতুন উদ্ভিদৰ সৃষ্টি অৰ্থাৎ বীজটো হ'ব তাৰ পৰা উদ্ভিদ সৃষ্টি হ'ব এতিয়া মন কৰা যে বীজৰ বিস্তাৰণ অৰ্থাৎ বীজবোৰ এঠাইৰ পৰা আন ঠাইলৈ যাব লগা হয় নে নহয় বা কিয় যাব লগা হয় আমি চাম যে বীজৰ বিস্তাৰণৰ প্ৰয়োজনীয়তা কি যদি একে ঠাইতে সকলোবিলাক বীজ ধৰি ললোঁ আম এজোপা তাৰ গোটেইখিনি আম তলতে সৰি পেলাই আমৰ পুলি গজিল তেতিয়া কি হ'ব সূৰ্যৰ পোহৰ পানী আৰু খনিজ লৱণ আৰু ঠাইৰ বাবে সিহঁতৰ মাজত প্ৰতিযোগিতা হ'ব অৰ্থাৎ গুটিবোৰৰ যিবোৰ গুটিবোৰৰ পৰা কি হ'ব বীজবোৰৰ পৰা যি হ'ব উদ্ভিদ পুলি সেইবোৰৰ মাজত প্ৰতিযোগিতা হ'ব আৰু ফলত বীজবোৰৰ পৰা হোৱা উদ্ভিদবোৰ সুস্থ সবল নহ'ব সেয়েহে কি হয় বীজবোৰ এঠাইৰ পৰা আন ঠাইলৈ অৰ্থাৎ যিকেইদে মাতৃ গছজোপা যিখিনি গছজোপা আছিল তাৰ পৰা কিন্তু দূৰত অৰ্থাৎ য'ত সূৰ্যৰ পোহৰ থাকিব যথেষ্ট পৰিমাণে পানী থাকিব যথেষ্ট পৰিমাণে খনিজ লৱণ থাকিব আৰু তাৰ প্ৰতিযোগিতা নোহোৱা এনেকুৱা ঠাই টুকুৰাত গৈ বীজটো পৰিলেহে তাৰ পৰা কিন্তু এজোপা সুস্থ সবল গছ হ'ব এতিয়া বীজৰ বিস্তাৰণনো কেনেদৰে হয় আমি লিখিছোঁ বীজৰ বিস্তাৰণ তিনি ধৰণে বায়ু পানী আৰু প্ৰাণীৰ দ্বাৰা বীজসমূহ এঠাইৰ পৰা আন ঠাইলৈ যায় এতিয়া বায়ু বা বতাহৰ দ্বাৰা কি হয় চজিনা মেপল আৰু মদাৰৰ দৰে পাখিযুক্ত বীজবোৰ বতাহত বহু দূৰ উৰি যায় অৰ্থাৎ কি হয় যিহেতু পাখি আছে সেয়ে সিহঁতে বতাহত বহু দূৰ উৰি যায় আৰু মাতৃ গছৰ পৰা বহুত দূৰত গৈ পেলাই নতুন এজোপা উদ্ভিদৰ সৃষ্টি হয় পানীৰ দ্বাৰা কি হয় যে নাৰিকলৰ দৰে বাহিৰত আঁহ আহযুক্ত আৱৰণ থকা বীজবোৰ পানী টোপঙি থাকে আৰু পানীয়ে বীজবোৰ বহু দূৰলৈ কঢ়িয়াই নি বিস্তাৰিত কৰে প্ৰাণীৰ দ্বাৰা মানে জীৱ জন্তুৰ দ্বাৰা মানুহৰ দ্বাৰা কেনেকৈ হয় অগৰা ইউৰেনাৰ দৰে বীজবোৰ হাকোটাৰ দৰে কাঁইটবোৰে প্ৰাণীৰ গাত লাগি ধৰি বহু দূৰলৈ বিস্তাৰিত কৰে তোমালোকে অগৰা দেখিছা অগৰা মানুহৰ গাত লাগি যায় বা এনেকৈ গাঁত মাৰি দিলে লাগি পেলাই গুচি যায় সেই বীজটো গৈ পেলাই কি হয় যি ঠাইত পৰিব সেই ঠাইত আকৌ নতুন এজোপা উদ্ভিদৰ সৃষ্টি হ'ব আৰু এটা আমি শিকিম এৰাগুটি আৰু ডেম ডেউকা মনত ৰাখিবা নামকেইটা এৰাগুটি আৰু ডেমডেউকা ইয়াৰ কি হয় ফলটো হঠাৎ জোকাৰণিৰে ফাটি যায় আৰু কি হয় ফলত বীজবোৰ বহু দূৰলৈ চিটিকি পৰে বা সিঁচৰিত হৈ পৰে এনে ফলত এনে কৰাৰ ফলত কি হয় যে মাতৃ গছজোপাৰ পৰা বহু দূৰলৈ বীজবোৰ সিঁচৰিত হয় এতিয়া মই উদ্ভিদৰ প্ৰজন্মৰ যিখিনি আলোচনা কৰিলোঁ সম্পূৰ্ণ পাঠটোৰ ভিডিঅ' তোমালোকে বুজি পাইছা বুলি মই আশা কৰিছোঁ যদি কিবা সন্দেহ থাকে কমেণ্ট বক্সত সুধিবা পৰৱৰ্তী ভিডিঅ'ত আমি এই পাঠটোৰ প্ৰশ্ন উত্তৰ লৈ আহিম ধন্যবাদ